কৃষ্ণাৰ মধ্য আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত নিয়াপল্লী চৰাংকাত ব্যৱসায়ৰ বিৰুদ্ধে বন বিভাগৰ অভিযান বেঞ্চ মিল উচ্ছেদ ৩ আটক গোৱালপাৰা জিলাৰ কৃষ্ণাৰ মধ্য আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত লেলাৰ অসম মেঘালয় সীমান্তৰ নিয়াপল্লী চৰাংকাত ব্যৱসায়ৰ বিৰুদ্ধে বন বিভাগৰ অভিযান কৃষ্ণাৰ মধ্য আঞ্চলিক বন বিষয়া দেৱব্ৰত শৰ্মাৰ নেতৃত্বত এদল বন পালক বন কৰ্মী আৰু বেটেলেনিয়ে লেলাৰ অসম মেঘালয় সীমান্তৰ নিয়াপল্লীত চলোৱা এই অভিযানত এটা অবৈধ কাঠফলা মিল জব্দ কৰাৰ লগতে প্ৰায় ৫০,০০০ টকা মূল্যৰ চেগুন গছৰ কুণ্ড জব্দ কৰি বন বিভাগে আনহাতে অবৈধ কাঠফলা মিলত কাঠ ফালি থকা সময়তে ৩ শ্ৰমিকক আটক কৰা বুলি জানিবলৈ দিছে বন বিষয়াগৰাকীয়ে সম্পত্তি আটকাধীন ৩জন শ্ৰমিকে কৃষ্ণাৰ মধ্য আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ হটপষ্ট অব্যাহত ৰাখিছে বন বিভাগে এই সন্দৰ্ভত আমাৰ এক প্ৰতিবেদন মানে আজি ৰাতিপুৱা বিশ্বস্ত সূত্ৰে গম পালোঁ আমাৰ এৰিয়াৰ ভিতৰত নিয়াপল্লী নামৰ ঠাইত মানে কিছু কাঠ জমা কৰিছে আৰু তাত এটা নতুনকৈ মেচিন বহাইছে বেঞ্চ আমাক খবৰ দিলে আমি কৃষ্ণাই বন আঞ্চলিক বন কাৰ্যালয়ৰ গোটেইখিনি কৰ্মচাৰীকে লৈ ৰাতিপুৱা ইয়াৰ পৰা আমি ৯টা বজাত ৰাওনা হওঁ তাৰপিছত মায়াপল্লী যাই দেখা পাওঁ মানে মিলটো চলি আছে লগে লগে আমি ৩জন মানুহ ধৰিলোঁ আৰু মেচিনটো লগে লগে আমি মানে চিজ কৰিলোঁ লগতে এই চেগুন আৰু শাল ইয়াতে আনুমানিক প্ৰায় ৫০,০০০ টকাৰ মূল্যৰ মানে কাঠ হ'ব সেইখিনি আমি জব্দ কৰি লগে লগে আমাৰ কাৰ্যালয়লৈ লৈ আহিলোঁ এতিয়া আমি বিভাগীয়ভাৱে এটা বনগোচৰ ৰুজ কৰিম সেই মালিকজন এতিয়ালৈ আমি মানে বিচাৰি উলিওৱা নাই আমি সোধপোছৰ অন্তত কোন মালিক ক'ৰ পৰা কাঠটো নিছিল আমি সেইখিনি তদন্ত কৰি বিভাগীয় এটা বনগোচৰ তেওঁলোকৰ ওপৰত ৰুজু কৰিম তো সেইটোতো চলি থাকিব শুনক আমাক গভৰ্ণমেণ্টে ইয়াত ৰাখিছে সেইকাৰণে আমাক পষ্টিং দিছে যে আমাৰ এই যে বনৰ মানে ভূমিটো আমাৰ যিখিনি আমাৰ গছ গছনি আছে জীৱ জন্তু আছে সেইখিনিক আমাক ৰক্ষা কৰিবৰ কাৰণে আমাক ইয়াতে পষ্টিং দিছে আমি যদি বহি থাকোঁ যদি আমাৰ চকুৰ আগতে যদি এই বনভূমিখন ধ্বংস হৈ যায় কেনেকুৱা লাগিব আৰু গোৱালপাৰা ডিষ্ট্ৰিক্টখন অতীতৰ পৰাই মানে প্ৰাকৃতিক হেৰিত চহকী এই চহকী এখন মানে জিলা যদি কিবা কাৰণে আমাৰ চকুৰ আগতে নিশেষ হৈ যায় কেনেকুৱা দুখ লগা কথা হ'ব গতিকে য'ত পৰামৰ্শতে আমি চেষ্টা কৰিম আমি মানে আমাৰ এইখিনিক কিবা কৰি মানে ৰোধ কৰাৰ কাৰণে যত্ন কৰিম আৰু আগলৈও আমাৰ এনেকৈ কাৰ্য চলি থাকিব